নমস্কাৰ এনি টুৱেণ্টি ফ'ৰ চেনেলৰ স্বাগত জনাইছো তামুলপুৰ জিলাৰীকা গাঁৱত যোৱা নিশা বন্যস্ত আক্ৰমণত এজন লোক নিহত হোৱাৰ উপৰি আন এজন লোক গুৰুতৰ ভাৱে আহত হোৱা ঘটনাই অঞ্চলটোত শোকৰ চাপৰিছে জানিব পৰা মতে যোৱা নিশা বনৰীয়া হাতীৰ আক্ৰমণত জিলাখনৰ আউজাৰগুৰি গাঁৱত ধনীৰাম নাৰ্জাৰী আত্ৰিশ আৰু সুনীল বহুমাতাৰী পাহতি নামত দুগৰাকীলৈ গুৰুতৰভাৱে আহত হয় হাতির আক্রমণের ফলে ইতিমধ্যে ধনীরাম নার্জারীর মৃত্যু হওয়ার সুনীল বসুমাতারী নামের লোকজনক সংকটজনক অবস্থা আইসিউত ভর্তি বুলি বলে জানিপা গেছে যোৱাকালি নিশা বনৰীয়া হাতীৰ জাক এটাই খাদ্যৰ সন্ধানত গাঁওখনত প্ৰৱেশ কৰি বাৰীৰ কলগছ তামোল পাণ নাৰিকল ভাঙি চিঙি তাহিলং কৰে হাতীৰ জাকৰ পৰা কাটি এটা দাঁতাল হাতী শুনিল বসুমাত বাৰীৰ কলগছৰ বাগানত সোমাই কল খাই ভাঙি চিঙি লণ্ড বন্ধ কৰি থকা অৱস্থাত শুনিলে তেখেতৰ জোৱাই ধনীৰাম নাৰ্জাৰীৰ সৈতে দুজনে হাতীটো খেদিবলৈ যায় তেনে সময়তে হাতীটোৰ খেদি আহি দুজনক আক্ৰমণ কৰে হাটিটো আক্রমণৰ ধনিরাম narcire আৰু হুনিল বসু মাটাৰী গুৰুতৰভাৱে আঘাত প্ৰাপ্ত হয় ঘটনাৰ পিছত ৰাইজই হাল্লা سيলা কৰি হাতিটো খেদি পঠায় দুজনক তৎতৈকেই कुमारी কাটা চিকিৎসালয়ত আনি চিকিৎসালয়ত আনার আধা বাটত ধনিৰামৰ মৃত্যু হয় আৰু হুনিলৰ আঘাত গুৰুতৰ হোৱাৰ উন্নত চিকিৎসাৰ বাবে গwahatiলৈ প্ৰেৰণ কৰে উল্লেখ্য যে বিগত 15 দিনৰ ভিতৰত বনৰীয়া হাতিৰ আক্ৰমণত कुमारी কাটা আৰু নাগৰজুলী অঞ্চলত নিহত হয় দুজনীকেই লোক বনৰীয়া হাতিৰ জাকটো দুটাকৈ প্ৰায়ে সীমান্তত উপদ্ৰৱ চলাই মানুহক আক্ৰমণ কৰি মানুহৰ হত্যা কৰি আহিছে শিলচৰৰ পৰা ৰিপৰ্ট আপোনালোকে চাই আছে এন ইউ টুৱেণ্টি ফ'ৰ চেনেলৰ পৰা এইবিলাক নিউজ আৰু চাবলৈ হ'লে আমাৰ চেনেলক ছাবস্ক্ৰাইব কৰক আৰু আমাৰ লগতে থাকক আজি ৰাতি চাৰি বাৰটামান হ'ল সেই সময়ত হাতীটো মানে সি উত্তৰ ফালৰ পৰা পাহাৰ কিনাৰৰ পৰা স্বৰ্গপুৰ গাঁৱৰ পৰা ইফালে মানে খেদা খেদি কৰি আছিল আৰু মানে শব্দ শুনা গৈছে হাতী খেদাৰ তাৰপিছতে অলপ সন্তেক আধা ঘণ্টামান পিছতে মানে ইয়াতে হাল্লাটো শুনিলোঁ এই সুনীল বসুমতাৰ ঘৰত হাল্লাটো শুনিলোঁ তাৰপিছতে আহি খবৰটো লওঁ লোৱাতে তাৰমানে হাতীক তেওঁলোকে অলপ ঘৰৰ ওচৰৰ পৰা খেদি পঠিয়াম পঠিয়াব বিচাৰিছিলে অলপ হাতীটোও গৈছিলে তাৰপিছত ওলোতে আহি তেওঁলোকক দুজনকো আক্ৰমণ কৰে আক্ৰমণত বেয়াকৈ দুয়োজনে আঘাত হয় তাৰপিছত দুয়োজনকে হস্পিটেললৈ লৈ যোৱা হৈছিলে তাৰ আধি আদা ৰাস্তাতে দানিৰাম নাৰ্জাৰীৰ মৃত্যু হয় আৰু আনজনক সুনীল বসুমতাৰীক মানে গুৱাহাটী জয়গুৰু নাৰায়ণপুৰ হস্পিটেলত ভৰ্তি কৰোৱা হয় এতিয়া জনামতে সুনীল বসুমতাৰীও অলপ সংকটজনক বুলি জানিব পৰা গৈছে তো এটাই আছিল মানে ই এটা হাতীয়ে এটা বুলি আমি কেনেকৈ জানো তাৰমানে এটা হাতীয়ে মানে গাঁওখনত ইফালে ইফালৰ পৰা সিফালে ঘোৰা ঘূৰি কৰি আছে এটাই দেখি আছোঁ সেইকাৰণে এটাই আৰু ইয়াতো মানে যিটো কিবা ঘৰৰ মানুহবোৰ আৰু ছোৱালীজনী বোলে এই চোতালৰ পৰা চাই পঠিয়াই আছিলে এটাই দেখা পাইছে যোন হৈছে চৰকাৰৰ মানুহ ফৰেষ্টৰ মানুহ আহিছে ফটো চটো কৰিছে আৰু তেওঁলোকে মানে ই এই কড় লৈ গৈছে আৰু দা আ যা এই ফৰেষ্ট ডিপাৰ্টমেণ্টক যাতে যুখুতিয়া না বাদি যথাই যায় দা যাই যাই দানাম নাৰ্জাৰী থৈলাং খাচে গাঁও বিচি আৰু হা হুদে চানে গাল যাবাতে চৰকাৰ অৰকাৰী আইন বাইদেহে মানে অঞ্চাইখে হেৰি আমি বিখে চৰকাৰী খাতি খাই